So welcome back to my YouTube channel. So as I have told you, a study session or a vlog. Because I have a lot of time, I have a mobile to tip. So I have told you, mobile to throw you. So I have told you, I have a super recording on the device to tip you. I have told you, I have a tablet to stop post to log out to you. যাতে মই ডিস্ট্রাক্ট নহও কিন্তু স্টিল মাঝে মাঝে অলপমান মোবাইল দুলে হাত যায় কারণ আদত সে মজবুর বাট কামখিনি এটা কৰি আছো কালি জনখিনি মই সিনপসিসৰ কাৰণে মানে প্ৰপোজালৰ কাৰণে বনাই আছিল ড্ৰাফট সো মই তো সেকেন্ড ড্ৰাফট হয় ফার্স্ট ড্ৰাফট মই পঠালো সো জনখিনি সুপারভাইজৰ সাজেশন দিলে হেখিনি সাজেশনস মই লৈ পেলাই এটা মই সেকেন্ড ড্ৰাফট তো বনাই আছো. So kaile moi dibo laibo mo draft to second draft. So let's see aru ki ki moi add koribo paru aru kenoka hoy. So yes. Aru enoka hoy je monot bahut kotha thake kintu likhibo mane likhibo komoy ani apuni যদি ভাবি থাকে তেতিয়া বহুত কথা ওলায় ঠিক আছে কিন্তু যেটা লিখিব হয় তেতিয়া লিখিব নোৱাৰো সো এটো এটা বহুত ডাঙৰ প্ৰবলেম হয় বাকি কোনবাই ৰিলেট কৰে নে নকৰে না জানো কিন্তু মোৰ ক্ষেত্ৰত হেতু হয় যে বহুত কিবা চলি থাকে মনত যে মই এটো লিখিব পাৰিম হেতু লিখিব পাৰিম কিন্তু যেটা লিখিব সচাকে মানে মানে এনেকে বহু তেতিয়া মানে মই লষ্ট হৈ যাওঁ যে কি লিখিম বহুতখিনি আহে কথা কিন্তু মই তাত মানে হোৱাটছআপ নাই কৰো আৰু তাৰ কাৰণে হয়তো এটাই চলিউশ্যন যে মই আৰু পঢ়িব লাগিব হয়তো মোৰ ৰিভিউ অফ লিটাৰেচাৰটো কম হৈছে চ' সেইখিনি কৰিব লাগিব আৰু আপোনালোকে কওকচোন কি কি তেনেকুৱা প্ৰব্লেমছ কিছুমান ফেচ কৰে যেতিয়া কিবা এনেকৈ লিখিব বহে মোৰ তেনেকুৱা হয় যে মই যেতিয়া ভাবোঁ যে এইখিনি লিখিম হয় মই বহোঁ এইখিনি পূৰা একদম মাথাত পূৰা এনেকৈ লৈ পেলাই যে মই লিখিম এইখিনিকে লিখিম বাট আহি পেলাই এনেকুৱা হয় যে নাই সেইখিনি নহ'ব নেকি ভাল নহ'ব নেকি বা পাহৰি যোৱা হয় বা যিমানখিনি ভবা হয় চ' লষ্ট অফ ৱৰ্ডছ হ'ব পাৰে চ' মই নাজানো মোৰ কি হৈছে চ' এতিয়াও মই সেইটোৱে ফেচ কৰি আছোঁ মই অথনিৰপৰা মই লিখিব ট্ৰাই কৰি আছোঁ কেইটামান চেণ্টেঞ্চ ফ্ৰেম কৰি আছোঁ ৰেফাৰেঞ্চ লৈ পেলাই বাট সেয়াই মনত বহুত কথা থাকে কিন্তু লিখিবৰ সময়ত অলপমান প্ৰব্লেম হৈ যায় কি লিখিম মানে আৰু যি টিটো লিখিও দিব নোৱাৰোঁ অলপ ভাবি চিন্তিয়ে লিখিব লাগিব চ' ইয়া চ' মোৰ কাম চলি আছে কিন্তু বাহিৰত বহুত বৰষুণ দিছে আৰু এনেকুৱা বৰষুণৰ বতৰত শুই থাকিবহে মন যায় কিন্তু যিহেতু কাম আছে কামটোতো কৰিবই লাগিব চাওঁ আৰু কিমান দেৰি কৰিব পাৰোঁ কিন্তু বাহিৰৰ বতৰটো বহুত ভাল বৰষুণৰ বতৰত এনেকৈ শুই থকাটো মজাই বেলেগ কিন্তু এতিয়া যিহেতু কাম আছে চ' আজিৰ কাৰণে ইমানেই আছিলে মোৰ এইটো আজি শ্বৰ্ট এণ্ড চিম্পল ষ্টাডি ব্লগ আছিলে আশা কৰিছোঁ আপোনালোকে ভাল পাইছে আৰু যদি ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ